মই বিগত 2006 চনৰ পৰা 2022 চনলৈ ভাৰতীয় জাতীয় কংগ্ৰেছৰ সেৱা জনাই আছিলোঁ। কিন্তু আজি মই 2006 চনৰ পৰা থাপৰ টাউন মণ্ডলৰ মহিলা প্ৰেচিডেণ্ট আছিলোঁ। 2010 চনৰ পৰা মই চাপৰ চালকোচা ব্লক মহিলা কংগ্ৰেছৰ সভানেত্ৰী আছিলোঁ। দুখ দিনৰ পৰা কংগ্ৰেছৰ লগত ওতঃপ্ৰোতভাৱে জড়িত আছিলোঁ। কিন্তু আজি মই 9 নম্বৰ ৱাৰ্ডৰ এখন টিকিটৰ দাবীদাৰ আছিলোঁ। প্ৰেচিডেণ্ট হোৱা স্বত্বেও মই নিজে দাবী কৰিছিলোঁ, কিন্তু ইহঁতে মোৰ টিকেটটো মোক নিদিলে। ডিম ডিম কৰি কৈ থাকোঁতে থাকোঁতে নমিনেশ্যনৰ দিনা, তাৰ আগদিনা 14 তাৰিখে 12টা বজাত মোৰ টিকেটটো ডিক্লেয়াৰ কৰিলে। বাকী 9টা ৱাৰ্ডৰ টিকেট আগতে ডিক্লেয়াৰ কৰিলে আৰু মোৰ টিকেটটো হ'ব হ'ব কৰি ৰাতি 12 বজাত টিকেটটো ডিক্লেয়াৰ কৰি দিলে মোৰ ৱাৰ্ডত, 9 নম্বৰ ৱাৰ্ডত। সেইকাৰণে মই এতিয়া মোৰ ইয়াতে মানে যিজনে কেতিয়াও কংগ্ৰেছৰ মানে ৰাজীৱ ভৱনত সজিয়াই দিয়া নাছিল সেইজন ব্যক্তিকে দিলে। তেনেহ'লে এনেকুৱা দল, মানে ভাৰতীয় জাতীয় কংগ্ৰেছ সিহঁতে কয়, এনেকুৱা দল কৰি আমাৰ আৰু কোনো লাভ নাই।